নমস্কাৰ বন্ধুসকল, জব নিউজ চ্যানেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে D.El.Ed এপ্লাই কৰিব নেকি? আপোনালোকে যদি D.El.Ed এপ্লাই কৰিব বিচাৰে তেনে আপোনালোকে নিজৰ মোবাইলৰ যোগেদি অতি সহজে D.El.Ed এপ্লাই কৰিব পাৰিব। কেনেদৰে আপোনালোকে D.El.Ed এপ্লাই কৰিব এই বিষয়ে ভিডিঅ'টোত সম্পূৰ্ণভাৱে আলোচনা কৰা হৈছে। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, তেনেহ'লে আপোনালোকে গম পাব। আৰু যদি আপোনালোকে প্ৰথমবাৰ এই চেনেলত আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে আগন্তুক নতুন জব নটিফিকেশ্যন বা জব ৰিলেটেড যিকোনো আপডেট আপোনালোকে লাভ কৰি থাকিব পাৰে। আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কেইটামান জানিবলগীয়া কথা আপুনি জানি ল'ব। ইয়াতে আপোনালোকৰ যি ফটোৰ চিগনেচাৰ আপলোড কৰিব লাগিব। এই ফটোৰ চিগনেচাৰটো হ'ব আপোনালোকৰ 5 KB পৰা আৰম্ভ কৰি 50 KB ভিতৰত হ'ব লাগিব। আপোনালোকে ফটোটো কেনেদৰে বনাব, সেই ফটোটোৰ লিংক অৰ্থাৎ সেই ফটো বনোৱাৰ যি পদ্ধতি, সেই পদ্ধতিৰ ওপৰত এটা ভিডিঅ' বনোৱা আছে। সেই ভিডিঅ'টোৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। তাৰে পৰা গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব, তেনেহ'লে আপোনালোকে গম পাব যে ফটোটো আৰু চিগনেচাৰটো আপোনালোকে কেনেদৰে বনাব লাগিব। আৰু এই পেজটোৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যন বক্সতে পাই যাব। তাৰ পৰা ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এই পেজটো আহিব পাৰিব। আপোনালোকে কেনেদৰে এপ্লাই কৰিব, আপোনালোকে এপ্লাইটো আৰম্ভ হ'ব অৰ্থাৎ আপোনালোকে এপ্লাইটো হ'ব 3টা প্ৰচেছত। টাস্ক 1ত হ'ব আপোনালোকে এপ্লাই কৰিব লাগিব, আৰু তাৰপিছত 2ণ্ডত দিয়া আছে আপোনালোকে এপ্লিকেশ্যন ফি, আপোনালোকৰ টকাটো কৰিব লাগিব। তাৰপিছত আছে ডাউনলোড ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম। আপোনালোকে যি ছাবমিট কৰিব এপ্লিকেশ্যন ফৰ্মটো, সেইটো আপোনালোকে ডাউনলোড কৰি ৰাখিব। আপোনালোকে চিম্পলি ইয়াতে ক্লিক কৰিব, এপ্লাই বুলি লিখা আছে, ইয়াতে ক্লিক কৰিলে আপোনালোকৰ ওচৰত এটা ফৰ্ম খোল খাব। মই ক্লিক কৰিছোঁ, চাওঁ আহক। অলপ সময় লোডিং হ'ব। কিছু সময় লোডিং হোৱাৰ পিছতে এই পেজটো আহি পেলাই এই পেজটো নতুন এটা পেজ পাব। আপোনালোকে ইয়াতে লিখা আছে, আপোনালোকে চাওক, গভৰ্ণমেণ্ট অফ আছাম। তলত আহি পেলাই স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে লিখা আছে, চাব, প্ৰি এণ্ট্ৰি টেষ্ট PET 2020 এপ্লিকেশ্যন ফৰ্ম ফৰ দি এডমিশ্যন টু ইয়াৰ D.El.Ed কোৰ্ছ ফৰ দি ছেশ্যন 2020। ইয়াতে এটা ফৰ্ম খোল খাইছে। এই ফৰ্মটোত কি আছে, আপোনালোকে ফৰ্মটো ভালদৰে ফিল আপ কৰি ল'ব। ফৰ্মটোত ইয়াতে দিয়া আছে নেম অফ দি কেণ্ডিডেট। আপোনালোকে নিজৰ নামটো ইয়াতে বহাব, ফাদাৰ নেম ইয়াতে বহাব। আপোনাৰ শ্ৰী অথবা আপোনালোকৰ মাৰ নামৰ আগত শ্ৰীমতী এইবিলাক আপোনালোকে ইউজ নকৰি পেলাই চিম্পলি আপোনাৰ নাম বা আপোনাৰ দেউতাৰ নাম, আপোনাৰ মাৰ নাম ইয়াতে বহাই দিব। তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ, আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছটো ইয়াতে বহাব। প্ৰেজেণ্ট এড্ৰেছ বহাৰ পিছত ইয়াতে পিনক'ড, আপোনালোকৰ পিনক'ডটো ইয়াতে বহাব। ডিষ্ট্ৰিক্ট, প্ৰেজেণ্ট ডিষ্ট্ৰিক্ট আপোনালোকৰ কোন ডিষ্ট্ৰিক্ট হয়, ডিষ্ট্ৰিক্টটো বহাব। তাৰপিছত ইয়াতে ষ্টেট, আপোনাৰ ষ্টেট অসম বুলি ইয়াতে বহাৰ পিছত আপোনালোকৰ যি পাৰ্মানেণ্ট এড্ৰেছ আৰু আপোনাৰ যদি প্ৰেজেণ্ট এড্ৰেছটো যদি ছেম হয়, আপোনালোকে চিম্পলি ইয়াতে এই বক্সটোত আছে, এই বক্সটো এটা টিক কৰি দিব। এই বক্সটোত ক্লিক কৰিলে আপোনালোকৰ যি প্ৰেজেণ্ট এড্ৰেছ আছিল, এই প্ৰেজেণ্ট এড্ৰেছটো এই পাৰ্মানেণ্ট এড্ৰেছত কপি হৈ যাব। ইয়াতে পিনক'ড, ডিষ্ট্ৰিক্ট ইয়াতে ছেম আছে, এইবিলাক আপোনালোকে বহাই দিব। তাৰপিছত ইয়াতে আছে ষ্টেট, আপোনালোকে ষ্টেট অসম বহাই দিব। তাৰপিছত জেণ্ডাৰ আপোনাৰ মেল হয় নে ফিমেল হয়, ইয়াতে আপোনালোকে এই গ'ল চিন টিক কৰিলেই আপোনালোকে ইয়াতে ফিল আপ হৈ যাব। তাৰপিছত ইয়াতে আছে কাষ্ট, আপোনাৰ কাষ্ট কি হয়, কাষ্টটো ইয়াতে ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব লাগিব। জেনেৰেল, SC ST OBC আপোনালোকে কি কাষ্ট হয় ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব। ফিজিকেলি হেণ্ডিকেপ হ'লে ইয়েছ কৰিব, নহ'লে ন' কৰিব। তাৰপিছত আপোনালোকে যদি ফিজিকেলি হেণ্ডিকেপ ইয়েছ হয়, তেনেহ'লে কিমান পাৰ্চেণ্টেজ, এই পাৰ্চেণ্টেজ হিচাপে আপোনালোকে ইয়াতে বহাব লাগিব। ডেট অফ বাৰ্থ, আপোনালোকৰ ডেট অফ বাৰ্থ কি আছিল আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব লাগিব। ঠিক তেনেদৰে ইমেইল ID, আপোনাৰ নিজৰ ইমেইল IDটো ইয়াতে বহাই দিব। মোবাইল নাম্বাৰ ইয়াতে আপোনালোকে বহাই দিব। তাৰপিছত ইয়াতে দিয়া আছে, তলফালে আহিব আপোনালোকে। এতিয়া আহিল কোৱালিফিকেশ্যন, আপোনালোকে কোৱালিফিকেশ্যনসমূহ ইয়াতে বহাব। আপোনাৰ হাই ছেকেণ্ডেৰী পাছৰ যি কোৱালিফিকেশ্যন আপুনি ইয়াতে বহাব, কোন ইয়াৰত আপোনালোকে পাছ কৰিছিল, বৰ্ড। তাৰপিছত ছেকেণ্ডত দিয়া আছে বৰ্ড, কাউন্সিল বা ইউনিভাৰ্চিটি কি আছিল, ষ্ট্ৰীম আপোনালোকে কোন ষ্ট্ৰীম আছিল, আৰ্টছ, ছায়েন্স নে কমাৰ্চত আছিল, ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াতে দিয়া আছে টোটেল মাৰ্ক, আপোনাৰ টোটেল মাৰ্ক কিমান আছিল এইটো বহাব, কিমান মাৰ্ক আপোনালোকে পাইছিল বহাব। পাৰ্চেণ্টেজটো ইয়াতে নিজে আহি যাব। চাওক, মই ইয়াতে বহালোঁ টোটেল মাৰ্ক 500, মাৰ্ক স্ক'ৰ্ড ইয়াতে বহালোঁ 250, ইয়াতে পাৰ্চেণ্টেজটো নিজে আহি গ'ল 50%। এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে ক'ত দিয়ে, ডিষ্ট্ৰিক্ট অনুযায়ী এক্সামিনেশ্যন চেণ্টাৰবিলাক ইয়াতে দি আছে, আপোনালোকে ইয়াৰ পৰা নিজৰটো চিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াতে ফটোটো আপলোড কৰিব। ফটোটো কেনেকৈ বনাব লাগে সেই বনোৱাৰ ডিছক্ৰিপশ্যন বক্সত লিংক আছে, তাৰ পৰা গৈ পেলাই আপোনালোকে ভিডিঅ'টো চাই ল'ব। চিগনেচাৰটো ইয়াতে বহাব, ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি পেলাই বহাই দিব। তাৰপিছত ঠিক আপোনালোকে ফৰ্মটো ভালদৰে আপোনালোকে চাই ল'ব, আপোনালোকে ঠিক দৰে ফিল আপ কৰিছে নে নাই। নামসমূহ ভালদৰে চোৱাৰ পিছত ইয়াতে বক্স আছে, এই বক্সত ইয়াতে I accept বুলি দি আছে, এই বক্সত আপোনালোকে এটা চিম্পলি এটা টিক কৰি দিব। টিক কৰাৰ লগে লগে ইয়াতে ছেভ এপ্লিকেশ্যন আছে, ছেভ এপ্লিকেশ্যনত ক্লিক কৰিলে আপোনাৰ নেক্সট ফি পে'মেণ্টৰ পেজটোত গুচি যাব।
আপোনালোকে ফিজ পে'মেণ্ট কৰা হৈ গ'লে আপোনালোকে চিম্পলি আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰি ল'ব আৰু এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰি পেলাই পিছত আপোনালোকে যেতিয়া সময় পায় তেতিয়া আপোনালোকে প্ৰিণ্ট আউট কৰি ৰাখিব পাৰে। তেনে বন্ধুসকল ভিডিঅ'টো জনাবলগীয়া এইখিনি আছিলে। ভিডিঅ'টো যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, যদি চেনেলটোত নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু যদি আপোনালোকৰ দাদা বন্ধু বান্ধৱীসকলৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জয় আই।